29 এপ্ৰিলত 2020ত এটা ডাঙৰ এষ্ট্ৰইড পৃথিৱীত পৰিব আৰু ইয়াৰ ইম্পেক্টত আমি সকলো শেষ হৈ যাম। অৰ্থ এইটোৱেই, জীৱ-জন্তু, গছ-গছনি সকলো শেষ হৈ যাব। কি এইটো খবৰ সঁচা নেকি? উত্তৰটো হ'ল যে নহয়। কিন্তু এইটো হয় যে 29 এপ্ৰিল 2020ত এটা এষ্ট্ৰইড পৃথিৱীৰ ওচৰেদি পাৰ হ'ব, কিন্তু এইটো কমেও 4 মিলিয়ন দূৰত্ব বজাই ৰাখি পাৰ হ'ব। ক'বলৈ গ'লে 29 এপ্ৰিলত 1998ৰ OR2 নামৰ এটা এষ্ট্ৰইড পৃথিৱীৰ পৰা 4 মিলিয়ন দূৰত্বেদি পাৰ হ'ব, যিটো পৃথিৱীত কোনো ধৰণৰ প্ৰভাৱ নপৰে। যেতিয়া পৃথিৱীৰ কাষেদি পাৰ হ'ব, ইয়াৰ গতি প্ৰায় 20,000 কিলোমিটাৰ পাৰ আৱাৰ হ'ব। আৰু এটা কথা, এইটো এষ্ট্ৰইড পুনৰ 2079 চনত আকৌ পৃথিৱীৰ কাষেদি পাৰ হ'ব, কিন্তু তেতিয়া ইয়াৰ দূৰত্ব হ'ব 18 কিলোমিটাৰ, মানে 18 কিলোমিটাৰ কাষেৰে পাৰ হ'ব, যিটো 29 এপ্ৰিলতকৈ বেছি ওচৰেদি পাৰ হ'ব, কিন্তু এইটো ক্ষেত্ৰতো কোনো ধৰণৰ প্ৰভাৱ নপৰে। ইয়াৰ বাবে বিভিন্ন ধৰণৰ উৰা বাতৰি ছ'চিয়েল মিডিয়া বা ইউটিউবত প্ৰচাৰ হৈ আছে। কিন্তু এইটো ভাবি চাইছেনে, যদি এই এষ্ট্ৰইড 1998 OR2 অৰ্থাৎ 1998 OR2 পৃথিৱীত পৰাহেঁতেন কি অৱস্থা হ'লহেঁতেন? 4.1 কিলোমিটাৰ এটা এষ্ট্ৰইড পৃথিৱীখন সম্পূৰ্ণৰূপে ধ্বংস কৰাৰ শক্তি ৰখাব পাৰেনে? আমি ধৰি লৈছোঁ এই এষ্ট্ৰইড আমাৰ ভাৰতৰ ৰাজধানী দিল্লীত পৰিব বা দিল্লীৰ ওচৰে পাঁজৰে পৰিব। তাৰ পাছত কি হ'ব? ইয়াৰ ইম্পেক্ট কি হ'ব? কিমান মানুহ মৰিব? তেন্তে কিয় কৰোনা আৰু প্ৰদূষণৰ আগতেই মহাকাশৰ পৰা এই বিপদ আমাৰ দিল্লীয়ে স্বীকাৰ কৰিব লাগিব নেকি? এইটো এটা ছাছপেন্স থকা প্ৰশ্ন বা হাইপথেটিকেল প্ৰশ্ন, বহুত ইণ্টাৰেষ্টিং হয়। তেন্তে বিচাৰ কৰি চাওকচোন, আহক, যদি বিপদ আহে আমাৰ পৃথিৱীত কি অৱস্থা হ'ব? আমাৰ পৃথিৱীত 6.6 কোটি বছৰ আগত এটা এষ্ট্ৰইড পৰিছিল, যিটো এষ্ট্ৰইডৰ বাবে পৃথিৱীত ডাইনছৰ সম্পূৰ্ণৰূপে শেষ হৈ গৈছিল। ইয়াৰ আকাৰ 11 কিলোমিটাৰ পৰা ইয়াৰ আকাৰ 11 কিলোমিটাৰৰ পৰা 81 কিলোমিটাৰলৈকে আছিল। যেতিয়া পৃথিৱীত খুন্দিয়াবলৈ লৈছিল, ইয়াৰ গতিবেগ আছিল 18 কিলোমিটাৰ পাৰ ছেকেণ্ড, মানে 18 কিলোমিটাৰ, গতিটো আছিল 18 কিলোমিটাৰ পাৰ ছেকেণ্ড। এইটো এষ্ট্ৰইডৰ শক্তি পৰমাণু বোমতকৈও ভয়ংকৰ। এইটো এষ্ট্ৰইড মেক্সিকোৰ ইউকেটন আৰু পেনেনচুলা ঠাইত পৰিছিল। ইয়াৰ ইম্পেক্ট যেতিয়া মাটিত স্পৰ্শ কৰিছিল, তেতিয়া 150 কিলোমিটাৰ ডাঙৰ দ গাঁতৰ সৃষ্টি হৈছিল আৰু 20 কিলোমিটাৰ আছিল ইয়াৰ গভীৰতা, মানে ডিফ্ট। ৰিচাৰ্চ অনুসৰি ইয়াৰ ইম্পেক্ট অৰ্থাৎ প্ৰভাৱ ইমানেই ভয়াৱহ আছিল যে পৰাৰ 10 ছেকেণ্ডৰ ভিতৰত হাজাৰ হাজাৰ কিলোমিটাৰ ৰেডিয়াছৰ অন্তৰ্গত সকলো জীৱ-জন্তু, গছ-গছনি জ্বলি খতম হৈ গৈছিল। ইয়াৰ পৰা ওলোৱা উত্তাপৰ কাৰণে কেইবাশ কিলোমিটাৰ পৰ্যন্ত জীৱ-জন্তুৰ লোকচান হৈছিল। এইটোৰ কাৰণে জংঘলত জুয়ো লাগি যাব পাৰিছিল বুলি বিজ্ঞানীসকলে অনুমান কৰিছিল। পৃথিৱীৰ টেকটনিক যিখিনি প্লেট আছে, টেকটনিক প্লেটৰ ওপৰতো ইয়াৰ প্ৰভাৱ পৰিছিল। সেইবাবে পৃথিৱীত 10.1 ৰিক্টাৰ স্কেলৰ এটা ভূমিকম্প আহিছিল বুলি বিজ্ঞানীসকলে ৰিচাৰ্চত কৈছিল, যিটো মানৱ জাতিয়ে আজিলৈকে এনেকুৱা ভূমিকম্প দেখি পোৱা নাই। ইয়াৰ বাবে পৃথিৱীত বহুত কিলোমিটাৰ ওপৰৰ পৰ্যন্ত সাগৰীয় ঢৌ হিচাপে ছুনামি আহিব পাৰে, এইটো ৰিচাৰ্চত কোৱা হৈছিল। এইটো ইম্পেক্টৰ কাৰণে 80% ডাইনছৰ জ্বলি শেষ হৈ গৈছিল। এতিয়া প্ৰশ্নটো হ'ল, যদি দিল্লীত এই আমাৰ 1998 OR2 দিল্লীত যদি পৰে, ধৰি লৈছোঁ যদি পৰে, কি অৱস্থা হ'ব? যদি 1998 OR2 দিল্লীত পৰে, কি হ'ব? 1998 OR2 স্পীড হৈছে অলমষ্ট 20 কিলোমিটাৰ ছেকেণ্ড। যদি এইটো দিল্লীৰ মাটিত খুন্দা মাৰে, অলমষ্ট 27ৰ পৰা 41 কিলোমিটাৰ এটা ডাঙৰ ৰেডিয়াছত গাঁত হ'ব পাৰে, যিটো ডিফ্ট 9ৰ পৰা 10 কিলোমিটাৰ হ'ব, যিটো দ হ'ব 9ৰ পৰা 10 কিলোমিটাৰ হ'ব। এইটো সমস্যাত ক'বলৈ গ'লে দিল্লীৰ আধা ঠাই ধ্বংস হৈ গুচি যাব। এই এষ্ট্ৰইড এনাৰ্জি চাৰ বোমৰ ডিটনেশ্যনৰ পৰা যিটো ওলায়, অৰ্থাৎ এটমিক বোম, যিটো চাৰ বোমৰ ডিটনেশ্যনৰ পৰা ওলোৱা এনাৰ্জিতকৈ 4 লাখতকৈ বেছি শক্তিশালী। দিল্লী আশে পাশে থকা 200 মিটাৰ ৰেডিয়াছলৈকে গোটেই জ্বলি চাৰখাৰ হৈ যাব। জীৱ-জন্তু, গছ-গছনি জ্বলি শেষ হৈ গুচি যাব, একোৱেই নাবাচিব। এইটো এষ্ট্ৰইড যদি খুন্দা মাৰে 9.8 ৰিক্টাৰ স্কেলত ভূমিকম্প আহিব, যিটো নেপালত হোৱা ভূমিকম্পতকৈ অধিক ভয়ংকৰ হ'ব। ইয়াৰ পৰা ছুনামি আহিব আৰু মাধ্যাকৰ্ষণৰ বাবে বহু ওপৰৰ পৰা এষ্ট্ৰইড আহি পৰিব। এষ্ট্ৰইডৰ যিবোৰ ভঙা চিঙা অংশ, যিবোৰ জ্বলি মানে এঙাৰৰ নিচিনা অংশ, সেই এঙাৰৰ নিচিনা অংশটো তললৈ ছিটিকি আহি পৰিব, বহুত ওপৰলৈ যাব। ওপৰলৈ ইমানলৈকে যাব নোৱাৰিব, গ্ৰেভিটি যেতিয়া থাকিব ওপৰত, গ্ৰেভিটিটো বহুত মাধ্যাকৰ্ষণৰ কাৰণে ওপৰৰ পৰা আকৌ তললৈ আহি ছিটিকি পৰিবহি, এষ্ট্ৰইডৰ সেইখিনি ছিটিকি পৰিবহি। এতিয়া আপুনিয়ে ভাবক,
যদি এই ভয়ংকৰ বিপদ আহে কি হ'ব? এনেকুৱা ভয়ংকৰ বিপদ মানৱ জাতিয়ে কাহানিও দেখা নাই। এইটোৰ পৰা বাচি থকা লোকসকলো খুব সোনকালে মৰি যাব। ইয়াৰ পৰা মানুহে খাবলৈ নোপোৱা হ'ব, কৃষি সম্পূৰ্ণৰূপে শেষ হৈ যাব, ফ্ৰেছ অৰ্থাৎ পৰিষ্কাৰ পানী নোপোৱা হ'ব। এনেকুৱা ভয়ানক সমস্যা যদি হয় আমাৰ পৃথিৱীত কি হ'ব? এইটো এটা এষ্ট্ৰইডে পৃথিৱীখন শেষ কৰাৰ ক্ষমতা ৰাখিব পাৰে। এইবোৰ সকলো এটা ছাছপেন্স আৰু ভাৱনীয় চিন্তাৰ ওপৰত মই এই ভিডিঅ'টো বনালোঁ। বহুত সহায়ক লৈ ৱেবছাইট চাই পেলাই মই এই ভিডিঅ'টো বনাইছোঁ। এনেকুৱা এটা কথা নিশ্চিন্ত থাকক, এনেকুৱা কেতিয়াও নহয়, বহুত লাখ বছৰ ধৰিও এনেকুৱা ঘটনা নঘটে যিটো চিন্তা কৰিবলগীয়া কোনো কথা নাই। কিন্তু কথা হ'ল আমাৰ ভাৰতবৰ্ষৰ লগতে পৃথিৱীত যিটো ভয়ানক সংক্ৰমণ মহামাৰী দেখা দিছে, সেই মহামাৰী দেখা দিয়া যিটো মহামাৰী অৰ্থাৎ COVID-19 যিটো দেখা দিছে, তাৰ বাবে স্বাস্থ্য বিভাগে চৰকাৰে দিয়া নীতি নিয়মসমূহ পালন কৰক, ঘৰতে থাকক, ঘৰতে সুৰক্ষিত থাকক, যাতে এই মহামাৰীৰ বাবে আমাৰ ভাৰতে যাতে যুদ্ধ কৰিব পাৰে, ভাৰত যাতে এই মহামাৰীক পৰাস্ত কৰিব পাৰে, আৰু যাতে আমি ভাৰত সকলোৰে বাবে আদৰ্শ দেশ হিচাপে পৰিণত হওঁ। তাৰ কাৰণে আপোনালোকে ঘৰতে থাকক, সুৰক্ষিত থাকক আৰু সুস্থ থাকক। ধন্যবাদ। যদি আপোনালোকে এই ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ, লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে জ্ঞানবৰ্ধক ভিডিঅ' আপোনালোকৰ আগন্তুক দিনত জ্ঞানবৰ্ধক ভিডিঅ'ক আপোনালোকক দিব পাৰোঁ, যাতে আপোনালোকে সেই ন'টিফিকেশ্যনটো আপোনালোকৰ ওচৰত পাইগৈ। সেইবাবে যদি ভাল লাগিলে ছাবস্ক্ৰাইব বটন, লাইক, কমেণ্ট, শ্বেয়াৰ আপোনালোকে কৰি